জয় হিন্দ। আজি মই আপোনালোকক ৰানিঙৰ টিপছ দিম দুই এটা, যোনটো মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই ক'ম। এয়া মই আছোঁ, মোৰ পিছফালে এইটো দেখিছে, এইটো জিগ জেগ বেলেঞ্চ বুলি কোৱা যায় ইয়াক। এই এটা মই ট্ৰেইনিং ফিল্ডতেই আছোঁ, পুলিচৰ এইটো এটা ট্ৰেইনিং ফিল্ড হয়। যদি আপুনি পুলিচৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে ফাৰ্ষ্ট ডে'ৰ পৰা, মেল এণ্ড ফিমেল দুয়োৰ কাৰণে কৈছোঁ, যিহেতু মেলসকলেতো অলপ দৌৰেই কিন্তু ছোৱালীসকলে টোটেলি দৌৰা কিছুমানৰ কম, গতিকে আপুনি ছোৱালীয়ে হওক ল'ৰাই হওক ফাৰ্ষ্ট ডে'ৰ পৰা যদি আপুনি ষ্টাৰ্ট কৰে, প্ৰথম দিনা কমচে কম 200 মিটাৰ নাইবা 300 মিটাৰৰ পৰা ষ্টাৰ্ট কৰক। 300 মিটাৰ দৌৰিব ফাৰ্ষ্ট ডে', নেক্সট ডে' আকৌ 400 মিটাৰ দৌৰিব চেষ্টা কৰিব, আৰু থাৰ্ড ডে' আকৌ আপুনি 500 মিটাৰ দৌৰিব চেষ্টা কৰিব। তেনেকৈ 3 দিনমান একে লেঠাৰি আপুনি 500 মিটাৰকৈ আপুনি দৌৰিব। তাৰপিছত দৌৰি পিনে 3 দিন দৌৰাৰ পিছত আপুনি মাজতে এদিন ব্ৰেক দিব, মানে টোটেলি ব্ৰেক নহয়, সেইদিনাখন আপুনি অনলি অলপ ৰেষ্ট ল'ব। কাৰণ যোনসকল টোটেলি নাই দৌৰা সিহঁতৰ কাৰণে মই কৈছোঁ, যোনসকল দৌৰি আছে সিহঁতৰতো বেলেগ কথা। গতিকে যোনসকল ফাৰ্ষ্ট দৌৰিছে সিহঁতে বিগিনাৰ্ছসকলে 3 দিনমান একে লেঠাৰে 500 মিটাৰকৈ দৌৰাৰ পিছত নৰ্মেলি এদিন ব্ৰেক দিব, নাইবা এবেলা ব্ৰেক দিব, আগবেলা নাইবা পাছবেলা ব্ৰেক দিব। একচুৱেলি সিদিনাখন ৰেষ্ট নহয়, অনলি এক্সাৰচাইজ কৰিব সিদিনাখন, ৱাৰ্ম আপ এক্সাৰচাইজ, যেনে ধৰক আমাৰ নেক টুইষ্ট আৰু শ্বল্ডাৰ টুইষ্ট আৰু আমাৰ এইটো ৰিষ্ট টুইষ্ট, এইখিনি টোটেলি হোল বডি যিমানটো টুইষ্ট হয়। এটা কথা মনত ৰাখিব, এক্সাৰচাইজ কৰিলে ফ্ৰম টপ টু টু কৰিলে বেছি ভাল, ওপৰৰ পৰা তললৈ লাহে লাহে, ওপৰ নেক কৰিলে, শ্বল্ডাৰ কৰিলে, শ্বল্ডাৰ পিছত হিপছলৈ আহিলে, তেনেকৈ লাহে লাহে ক্ৰমান্বয়ে আমাৰ ভৰিত তলুৱালৈকে কৰিব লাগে অলপ অলপকৈ। গতিকে তেনেকৈ এদিন ব্ৰেক যোনদিনা দিব, সেই ব্ৰেকৰ দিনাখন অনলি ৱাৰ্ম আপ এক্সাৰচাইজ কৰিব। নেক্সট ডে' আকৌ 500 মিটাৰৰ পৰা 600 মিটাৰ দৌৰিব চেষ্টা কৰিব, তেনেকৈ 700 মিটাৰ তাৰ নেক্সট দিনা আকৌ দৌৰাৰ চেষ্টা কৰিব, তেনেকৈ 700 মিটাৰ হোৱাৰ পিছতে লাহে লাহে 800 মিটাৰ দৌৰিব, 800 মিটাৰ হোৱাৰ পিছত নেক্সট ডে' আকৌ আগবেলা নাইবা পাছবেলা আপুনি ব্ৰেক দিব এদিন। ব্ৰেক দি পিনে আকৌ সেই একেধৰণে ৱাৰ্ম আপ এক্সাৰচাইজ কৰিব। নেক্সট ডে' তেনেকৈ ৱাৰ্ম আপ এক্সাৰচাইজ কৰাৰ পিছত আকৌ তাৰ নেক্সট ডে' আহিব, আহি পিনে আকৌ 900 মিটাৰ, 1000 মিটাৰ, তেনেকৈ 1200 মিটাৰ কৰিব। ক্ৰমান্বয়ে গ্ৰেজুৱেলি লাহে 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 আপুনি নিজৰ দৌৰাটো ইম্প্ৰুভ কৰি কৰি গৈ নি থাকিব। তাৰপিছতে মই এক্সুৱেলি জিগ জেগ বেলেঞ্চত নোচোৱাকৈ তেনেকৈ উঠি আহি আছোঁ, তাৰ কাৰণে তললৈ এবাৰ এবাৰ চাব লগা হৈছে। তাৰপিছতে আপুনি ক্ৰমান্বয়ে আহিব 1000 নাইবা 1200 মিটাৰ হোৱাৰ পিছতে নৰ্মেলি আপুনি 1200 মিটাৰ যেতিয়া পাব, নাইবা 1600 মিটাৰ যেতিয়া আপুনি দৌৰা আপোনাৰ এটা লিমিট পাব, তাৰপিছত ক্ৰমান্বয়ে আপুনি 1600 মিটাৰ ৰেগুলাৰ মানে ধৰক আপুনি সপ্তাহত যদি আপোনাৰ শৰীৰটোৱে আপোনাৰ যেতিয়া এবজৰ্ব কৰিব সেই প্ৰেক্টিচৰ ছিষ্টেমটো, তাৰপিছতে লাহে লাহে আপুনি ক্ৰমান্বয়ে কি কৰিব, সেই একে ছিষ্টেমত আপুনি ক্ৰমান্বয়ে 2 দিন 3 দিন 4 দিন যিমানটো পাৰে, যদি আপোনাৰ বডিয়ে বোলে নোৱাৰা হৈছে নাইবা ভাগৰুৱা অনুভৱ কৰিছে, তেনেহ'লে আপুনি নেক্সট ডে' আপুনি অলপ আগবেলা নাইবা পাছবেলা নাইবা গোটেই দিনটোৱে আপুনি ৰেষ্ট লওঁ। ৰেষ্ট লৈ পিনে ৰেষ্টটো প্ৰয়োজন আমাক, একচুৱেলি ৰেষ্ট মানে কি, ৰেষ্টৰ কথা কৈছোঁ মই, নৰ্মেলি আপুনি যোনটো ৰেষ্ট ল'ব সেইটো ৱাৰ্ম আপ এক্সাৰচাইজৰ ৰেষ্ট ল'ব। যদি আপুনি য়োগা জানে, যদি নাজানে ইউটিউবত চাই পিনে হ'লেও নাইবা মোৰ ভিডিঅ' চাই পিনে হ'লেও আপুনি য়োগা অলপ কৰক, ভুজংগাসন, তাৰাসন, তেনেকৈ শশংগাসন, তেনেকৈ ভস্ত্ৰিকা, অনুলোম বিলোম, মেডিটেশ্যন অলপ যদি জানে কৰক। মাজে মাজে আমাৰ শৰীৰক অলপ এনাৰ্জাইজ কৰাটো বহুত জৰুৰী হয় ব্ৰেক দি পিনে। গতিকে সেই মাজে মাজে আপুনি যেতিয়া ধৰক 3 দিন প্ৰেক্টিছ কৰিলে, 3 দিনৰ পিছত আপুনি ব্ৰেক দিলে, ব্ৰেক দিলে, ব্ৰেক দিয়াৰ পিছত আকৌ 4th ডে' দিনা আকৌ আপুনি প্ৰেক্টিছ কৰিব। গতিকে তেনেকৈ গ্ৰেজুৱেলি আপুনি কৰি কৰি নি থাকিব ক্ৰমান্বয়ে। আচ্ছা, এতিয়া আপুনি 1600 মিটাৰ আপুনি দৌৰা আপোনাৰ এটা লিমিট আপুনি পাই গ'ল। অ'কে, ইয়াত বহি লৈছোঁ নৰ্মেলি। ইয়াৰ ভিতৰতে কথা এটা কওঁ, আপোনালোকে ছোৱালীসকলে 1600 মিটাৰ আপোনালোকৰ যিহেতু আছে, 1600 মিটাৰ আপোনালোকে অনলি 1600 মিটাৰ আপোনালোকে টাৰ্গেট নকৰিব, পৰাপক্ষত আপোনালোকে 2000 মিটাৰ টাৰ্গেট কৰক ৰেগুলাৰ। 2000 মিটাৰ আপুনি যদি টাৰ্গেট কৰে তেনেহ'লে আপোনাৰ 1600 মিটাৰ দৌৰাত একদম ইজি হৈ যাব, আৰু ইণ্টাৰভিউ সময়ত আপুনি এক্সিলেণ্ট কৰাটো আপোনাৰ পূৰা খাটাং। গতিকে ৰানিং সেই তেনেকৈ ক্ৰমান্বয়ে আপুনি বেছি টাৰ্গেট কৰি পিনে প্ৰেক্টিছ আজিৰ পৰা আৰু ক্ৰমান্বয়ে ৰেগুলাৰ কৰি থাকিব। গতিকে তাৰপিছতে আহিব আপোনালোকে ফিল্ডত কৰিছেনে ৰাস্তাত কৰিছে। মই আপোনালোকক এডভাইচ দিওঁ যে মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা
পরাপক্ষত আপনি রাস্তাতো দৌড়ক ফিল্ডতো দৌড়ক রাস্তাত দৌড়বলে অল্প ইজি হয় কিন্তু ফিল্ডত দৌড়াটো ইমান ইজি নহয় গতিকে দুইটা জায়গাতে আপনাদের প্রেকটিস করাটা অতি জরুরি হয় অক্টোবরের পর যেহেতু প্রসেসিং হব বলে কেছে গতিকে আপনাদের এতিয়ারপা যদি ক্রমান্বয়ে রেগুলার প্রেকটিস করে যায় কোনোদিন আপনাদের যদি সপ্তাহত সাত দিনের যদি কোনো রেস্ট লয় তেতিয়াহলে নিশ্চয় আপনাদের ইন্টারভিউত আপনাদের দৌড়া যোনটো ফিজিক্যাল এফিসিয়েন্সি টেস্ট সেইটো আপনাদের পাস করার কারণে কোনো চিন্তা করব নালাগিব আর তারপিছতে রাস্তাত যেতিয়া দৌড়িব আপনাদের একটা টার্গেট করব সপ্তাহত এদিন নাইবা দুদিন আপনাদের একটা টার্গেট রাখাব যে লং রেঞ্জর একটা দৌড় করব সেইটো হব পারে পাঁচ কিলোমিটার নাইবা দশ কিলোমিটার নাইবা যিমানটো পারে আপনি এদিনতে পাঁচ কিলোমিটার নাইবা দশ কিলোমিটার নদৌড়িব সেই একে প্রসেসতে করব যদি বোলে আজি দুই কিলোমিটার নাইবা এক কিলোমিটার দৌড়িলে নেক্সট দিনাখন আপনি দুই কিলোমিটার দৌড়িব তারপর নেক্সট দিনাখন ফোর ফাইভ সিক্স সেভেন এইট তেনেকে আপনি ক্রমান্বয়ে গ্রেজুয়ালি বহাই নিব গতি সেই সিস্টেমত দৌড়িলে আপনার এনার্জি যোন লেভেল সেইটাও বাড়ব স্ট্রেংথটা বাড়ব এয়া মানে ভিডিও বনাব আহতে বোলে পালিয়ে কেন উঠিছে তুমিও আহা আহ দৌড়িছা লাস্ট কৈছা ও বাই বাই এনেকে কৰা এনেকে বাই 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 এনেকে দিয়া আ গুড তোমাৰ নামটো কি আছিলে নিয়া ইমানতে লাস্ট কৰিছে নামটো কৈও হা তুমি কোন ক্লাছত পঢ়িছা পঢ়িছা নে তুমি নাই পঢ়া মই হিজি হা অ গতি হিজি হয় নি আচ্ছা আচ্ছা তোমাৰ পাপা কত আছে পাপা কত আছে পাপা কত আছে ওটো আচ্ছা গুড বাই বাই দৌড়ি গল পুরা মোক বহুতই সুধি থাকে কেনেকে স্ট্রেংথ বহাম দৌড়ার কেনেকে স্ট্রেংথ বহাম কেনেকে সাহস বহাম মই এটাই কথা কওঁ এক্সট্রা ইয়ার কোনো রুলস নাই নেপাক নর্মেলি আপনি যদি রেগুলার প্রেকটিস করে থাকে রেগুলার করে করে যেতিয়া অলপ অলপকে বহাই নি পেলে আজি অলপ পারিলে কাইলে অলপ পারিলে তেনেকে মাজতে রিলেক্স হব তেনেকে আকৌ বহাই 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 যেতিয়া নি থাকিব তেতিয়া আপনার স্ট্রেংথ বাড়ব তেতিয়া আপনার দম বাড়ব তেতিয়া আপনি জসিলা হয়ে পেলে আপনার সেই ষোল্লশ মিটার নাইবা বত্রিশশো মিটার যে টার্গেট সেই টার্গেটটা আপনি ফুলফিল করব পাৰিব আপনার দৌড়ার লগতে লং জাম্প দিছে লং জাম্পর কারণে এটা কথা হল লং জাম্পটো মই ভিডিও করে আপনার দিম লং জাম্পর কারণে আপনি লড়াবর পারিলে মই ছোৱালীকো ট্রেনিং দিয়া পাইছো সেইটো কারণে কৈছো ছোৱালীবোৰ বিশেষকৈ বহুতেই অলপ আনইজি ফিল করে লং জাম্প করবর কারণে অলপ টেকনিকটো নাজানে গতি সেই টেকনিকটো লড়া নাইবা ছোৱালী দুয়োকে মই দিয়াম অতি সোনকালে বনাই আছো আৰু ইয়াতে আপোনালোকক এটা মই কওঁ যদি আপুনি ভালকে দৌৰা মানুহ হয় আপোনাৰ হাতখন অলপ টাইট হোৱাটো অতি জৰুৰী হয় আৰু আপোনাৰ এবডমেন এৰিয়া যোনটো আপোনাৰ ছিক্স পেক ওলায় সেই এবডমেন এৰিয়াটো আমাৰ টাইট হওয়াটা অতি জরুরি হয় সেইটো কারণে আপনি এবডমেন টাইট হবর কারণে আপনি সিট আপ করব রেগুলার আপনি সিট আপ কমে প্রথমে পাঁচবার মারক তারপর দশবার মারক তারপর পনেরোবার পনেরোবার যদি আপনি পড়া হয়ে গেছে ডেইলি পনেরোবার মারক সিট আপ মরার পিছতে আপনি ক্রমান্বয়ে আপনি পুশ আপ মারব পুশ আপ মারোতে এটা চাব ফার্স্ট টাইম খুলি পিনে মারব খুলি পিনে পড়া যদি হয় আপনি তেনেহলে মুঠি মারি মারব ডেইলি আপনি দশবার নাইবা পনেরোবারে মারক বেশি মারব নালাগে ডেইলি আপনি সেই টার্গেট করব প্রথমে পাঁচবার পাঁচবার পিছত দশবার দশবার পিছত পনেরোবার পনেরোবার হওয়ার লগে লগে ডেইলি আপনি পনেরোবারে মারক যদি কোনোবা পারে বেশি মারক মুঠি মারিলে কি হয় আমার এই হাতৰ যোনবোৰ আঙুলি সেইবোৰ টাইট হৈ থাকিলে আপুনি দৌৰোতে এনেকৈ আমাৰ হাতখন টনা হয় ন সেই টানোতে আমাৰ হাতখন যেতিয়া টাইট হৈ থাকে বাউহী যেতিয়া আমাৰ এই যোনটো আমাৰ এলবো এলবো যেতিয়া আমাৰ সকলো এই ছিষ্টেম যেতিয়া টাইট হৈ থাকে নাইবা আপোনাৰ এবডমেন যেতিয়া টাইট হৈ থাকে তেতিয়া আপোনাৰ চাব আপুনি বেলেগ দৌড়াতকৈ আপোনাৰ বেলেগ দিনবোৰ দৌড়াতকৈ আপোনাৰ এইবোৰ নিজৰ যেতিয়া অলপ অলপ টাইট হৈ গৈ থাকিব নাইবা আপোনাৰ অলপ ষ্ট্ৰং হৈ গৈ থাকিব তেতিয়া আপুনি দৌৰিলে নিশ্চয় বেলেগ দিনাবোৰতকৈ আপুনি ডিফাৰেঞ্চ বহুত বেছি পাব গতিকে মই আপোনালোকক সেইখিনি ডিফাৰেঞ্চটো ক'লোঁ নৰ্মেলি আৰু ইয়াৰ মাজতে এটা কথা আপোনালোকে যিহেতু এই গৰমৰ সময়ত দৌৰা মেলা কৰি আছে ইয়াতে আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি সজাগ হোৱাটো অতি জৰুৰী হয় ৰেগুলাৰ আপোনালোকে দৌৰিবলৈ যাওঁতে পানী বটল লৈ যাব নাইবা বেগ এটা লৈ যাব তাতে আপুনি পানী ভৰাই নিব গতিকে সেই বটলত যেতিয়া আপুনি পানী নিব দৌৰাৰ পিছত ডাইৰেক্ট পানী নাখাব কমেও আপুনি এক মিনিট দুই মিনিট ৰেষ্ট ল'ব দৌৰাৰ পিছতে আপুনি লোৱাৰ পিছত লাহে লাহে এগুট নাইবা দুগুট আপুনি পানী খাব অতি বেছি যদি দৌৰাৰ মাজতো আপোনাৰ পানী খাব মন যায় আপুনি এগুট নাইবা দুগুট খাব পাৰিব বেছি নাখাব
ধৰক বোলে আজি টাৰ্গেট কৰিলে 2000 মিটাৰ আপুনি টাৰ্গেট কৰিলে ছোৱালীসকলক কৈছোঁ প্ৰথমে 2000 মিটাৰ আপুনি টাৰ্গেট কৰিলে যেতিয়া আপুনি ক্ৰমান্বয়ে 100 মিটাৰ 200 মিটাৰ বা কৰি কৰি নি পিনে 2000 হ'ব তাৰপিছত আপুনি বোলে আজি বোলে আপুনি নৰ্মেলি ধৰি লওক 2000 আপুনি টাৰ্গেট কৰিলে 2000 টাৰ্গেট কৰাৰ লগে লগে আপুনি বহুত বেছি ফুপাব আৰু সেই ফুপোৱাৰ পিছত আপুনি শুই যাব মন কৰিব নাইবা বহি দিব মন কৰিব একচুৱেলি এটা কথা আপোনালোকক কওঁ কোনোদিন শুই যাব নালাগে নাইবা বহি যাব নালাগে ক্ৰম আপুনি থিয় হৈ থাকিব তাৰপৰা দীঘল দীঘলকৈ উশাহ ল'ব নৰ্মেলি নাকেৰে উশাহ ল'ব দীঘল দীঘলকৈ আৰু এৰিব নাইবা নাকেৰে দীঘলকৈ উশাহ ল'ব আৰু মুখেৰে পূৰা খালী কৰিব লাহে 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 খালী কৰিব অ'কে তেনেকৈ আপুনি খালী কৰি কৰি সেই শৰীৰটো আপোনাৰ ৰিলেক্স পাব গতিকে সেইটো পোৱাৰ পিছতে লাহে লাহে আপুনি এক্সাৰচাইজ কৰিব অলপ দৌৰাৰ পিছত এক্সাৰচাইজ কৰিব আৰু দৌৰাৰ আগতে এক্সাৰচাইজ কৰাটো অতি জৰুৰী হয় নৰ্মেলি আপোনাক যদি এটা টাৰ্গেট দিছে 3200 মিটাৰ বুলি আপুনি যদি আপুনি 3200 মিটাৰ ৰেগুলাৰ আপুনি টাৰ্গেট কৰি থাকে তেনেহ'লে আপোনাৰ নিশ্চয় প্ৰব্লেম হ'বই 100% কিয়নো যিকোনো এটা আপুনি এইম কৰিলে আপুনি পঢ়াৰ ক্ষেত্ৰতো চাবচোন যদি আপুনি ফাৰ্ষ্ট ডিভিজন পাম বুলিয়ে ৰেগুলাৰ পঢ়ি থাকে তেনেহ'লে আপুনি ফাৰ্ষ্ট ডিভিজন নাপাবও পাৰে আপুনি সেই বেছতে আপুনি পঢ়ি আছে কিন্তু তাতকৈ যদি আপুনি অলপ লেটাৰ মাৰ্ক পাম বুলি আপুনি যদি ৰেগুলাৰ কষ্ট কৰি থাকে ষ্টেণ্ড পাম বুলি ৰেগুলাৰ কষ্ট কৰি থাকে আপোনাৰ হয়তো ফাৰ্ষ্ট ডিভিজন পায়ো দুই এটাত লেটাৰ পাব পাৰে গতিকে সেই একেধৰণেই হয় দৌৰাৰ ক্ষেত্ৰতো আপুনি 3200 মিটাৰ যিহেতু দিছে 3200 মিটাৰ যদি আপুনি টাৰ্গেট ৰেগুলাৰ কৰে তেনেহ'লে আপুনি 3200 মিটাৰত আপুনি ৰখাবলৈ অলপ আপোনাৰ অসুবিধা হ'ব পাৰে সেইটো কাৰণে আপোনালোকক মই এটা পৰামৰ্শ দিওঁ যে পৰাপক্ষত 3200তকৈ ওপৰত 3300, 3400, 3500 আপুনি যিমানটো পাৰে আপুনি সেই ওপৰত টাৰ্গেট কৰিব ওপৰত ৰেগুলাৰ আপুনি যেতিয়া এইখিনিলৈকে আপুনি টাৰ্গেট এচিভ কৰিব পাৰিব তাৰপিছত ক্ৰমান্বয়ে আপুনি সেইখিনি টাৰ্গেট আপুনি ক্ৰমান্বয়ে ৰেগুলাৰ আপুনি প্ৰেক্টিচ কৰিব সপ্তাহটোত আপুনি কোনোদিন ৰেষ্ট লোৱাৰ প্ৰয়োজন নাই মোৰ মতে কাৰণ সেই ৰেষ্ট এনেকুৱা হ'ব লাগে যে সপ্তাহত যদি আপুনি দুদিনো ৰেষ্ট লয় সেই দুদিন আপুনি ৱাৰ্ম আপ এক্সাৰচাইজ কৰিব ৱাৰ্ম আপ এক্সাৰচাইজ আপুনি আগবেলা পাছবেলা কৰিব য়োগা নাইবা ৱাৰ্ম আপ এক্সাৰচাইজ কৰিব সেই য়োগা আৰু ৱাৰ্ম আপ এক্সাৰচাইজে আপোনাৰ মাইণ্ডটো কণ্ট্ৰল কৰাব আপোনাৰ শৰীৰটো ৰিলেক্স দিয়াব আপোনাৰ এনাৰ্জাইজ কৰিব আপোনাক নেক্সট ডেৰ কাৰণে গতিকে এইধৰণে আপুনি কৰিব যিহেতু কলাফুল হওক বাউসী হওক আমাৰ থাই মাচুল হওক নিশ্চয় আপোনাৰ 3200 মিটাৰ নাইবা 3500, 3400 মিটাৰ যদি আপুনি ৰেগুলাৰ দৌৰে তেনেহ'লে নিশ্চয় বিষাব হয় এয়া এইটো চাওক এইটোৰ জিগজেগ বেলেঞ্চ বুলি কোৱা হয় আৰু বাকী সেইকেইটা চাওক সেইবোৰ দেখিছে এইবোৰ সকলো অসম আৰক্ষী এইটো একচুৱেলি ট্ৰেইনিং ফিল্ড হয় এইটো ইয়াতে ট্ৰেইনিং চলে কোন বেটেলিয়ান সেইটো এতিয়া নকওঁ নৰ্মেলি মোক বহুতে দৌৰাৰ কাৰণে এটা ৰুটিন খুজি আছে গতিকে মই ৰুটিন বুলি এক্সট্ৰা একো নাই মই যোনখিনি ক'লোঁ সেইখিনিকে অলপ ভালকৈ ফ'ল' কৰিব নিশ্চয় আপুনি যিমানটো আপোনাৰ ইণ্টাৰভিউখনে যি প্ৰয়োজনীয় সেইখিনি আপুনি নিশ্চয় পাৰিব আৰু লগতে অনাগত সময়ত আপুনি যি অসম আৰক্ষী যি ইণ্টাৰভিউ হ'ব সেই ইণ্টাৰভিউত আপুনি এক্সিলেণ্ট মাৰিবই আপোনালোকে দুদিনমান ৱেইট কৰক লাহে লাহে সকলো আপোনালোকৰ যি এচেঞ্চিয়েল কুৱেশ্যন আপোনালোকে সুধিছে সেই কুৱেশ্যনবোৰ এনচাৰ মই লাহে লাহে ক্ৰমান্বয়ে সকলো এনচাৰ আপোনালোকক দি আছোঁ আশা কৰোঁ মোৰ এই যি আজি দৌৰাৰ ওপৰত আপোনালোকক সৰু এটা টিপছ দিছোঁ ইয়াৰ বাহিৰেও বহুত কিছুমান প্ৰেক্টিকেল নলেজ আছে সেইখিনি আপোনালোকৰ লগত ক্ৰমান্বয়ে আপোনালোকক শ্বেয়াৰ কৰি থাকিম যদি মোৰ এই ভিডিঅ'টোৱে আপোনাক অলপ হ'লেও উপকাৰ কৰিছে তেনেহ'লে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকন টিপি থ'ব অসম আৰক্ষীৰ কাৰণে যোনসকলে প্ৰিপাৰেশ্যন চলাই আছে সিহঁতৰ কাৰণে যদি উপকাৰ হ'ব বুলি ভাবে তেনেহ'লে আপুনি হোৱাটছআপ ষ্টেটাছত দিয়ক হোৱাটছআপত শ্বেয়াৰ কৰক আৰু লগতে ফেচবুকত শ্বেয়াৰ কৰক তেতিয়াহ'লে সকলোৱে উপকাৰ হ'ব এই ভিডিঅ'ৰ পৰা আৰু আপুনি অনাগত সময়ত মোৰ ভিডিঅ' আপুনি পাই থাকিব জয় হিন্দ